আরে আমি এটা রিচার বার্থডে কেক টু কাটি মানে আৰু রে চাই থাকক আর রিচার রিচার বা রিচার জেঠাই গ্রেসি ম্যাম আর রিচার ভন্টি আয়ান গুড মর্নিং বন্ধু বান্ধবীসকল দেখিলেনে আজি ৰাতিপুৱা আজি মানে নহয় কালি আবেলি অকণমান বৰষুণটো এৰিছিলে ৰাতিপুৱা আকৌ বৰষুণ ষ্টাৰ্ট হ'ল দেখিছে গোটেই একেবাৰে চোতালত খেলাই হৈ গৈছে কি কৰি মানে এতিয়া উপায় নাই কমেও এসপ্তাহ ধৰি বৰষুণ বৰষুণ আকৌ এতিয়া বৰষুণেই দি আছে আজি স্কুল বন্ধ গতিকে ভাবিলোঁ এটা ব্লগেই বনাওঁ যিহেতুকে কালি আমাৰ স্কুলৰ ফাৰ্ষ্ট টাৰ্ম এক্সাম ফিনিছ হৈছে গতিকে আজি স্কুল বন্ধ দিছে এয়া বৰষুণত কি কৰিব আৰু ভাল নালাগে বৰষুণ ভাল লাগে কিন্তু ইমান বৰষুণ ভাল নালাগে আৰু সদায় সদায় আয়ান উঠি গ'ল ব্ৰাছ কৰিবলৈ লৈছে এতিয়া এই কেপাহ জবা চাওক মোৰ নতুনকৈ ফুলিছে এই কেপাহ অৰেঞ্জ কালাৰৰ মৰম লাগে আৰু ফুলিব কলি হৈ আছে এয়া দেখিছেনে আৰু এইজোপা এইবাৰ বৰ ধুনীয়া আছে এইদিনা আপোনালোকক দেখাইছিলোঁ এইটো বৰলৈ ধুনীয়াকৈ বগাই বগাই গৈ আছে এইজোপা এয়া আৰু গোটেই বৰষুণ এতিয়া অকণমান বৰষুণটো কমিছে আকৌ দিব বতৰ কলাই হৈ আছে আৰু এপাহ এপাহ ডালিয়া আৰু মোৰ জেচমিনজোপা কলি ওলাই আছে আজি সন্ধিয়া ফুলি যাব সন্ধিয়া সন্ধিয়া ফুলি ইমান ধুনীয়া স্মেল এইজোপাৰ বহুত ধুনীয়া আৰু হ'ল এয়া মোৰ ভেন্দি গছ ভেন্দি লাগি আছে বৰষুণৰ কাৰণে চব শাক পাচলিবোৰ বেয়া হৈ গৈছে এয়া তিয়ঁহজোপা মৰিবলৈ ল'লে ইমান দিন ধৰি বৰষুণ দি আছে কমেও এসপ্তাহ বেছি হ'ল গতিকে তিয়ঁহজোপা মোৰ মৰিয়ে গৈছে আৰু এইজোপা মোৰ বেঙেনা গছ এয়া বেছি বৰষুণো নালাগে নহয় গছ গছনি গতিকে বেয়া হৈ গৈছে আৰু আয়ানে কি কৰি আছে চাওক দেখিছে আয়ানে কি কৰি আছে এনেকৈ লৰাই আছে গাত পানীৰ টোপালবিলাক পৰি আছে যে এয়া অকণমান বৰষুণ এৰিছে সেইকাৰণে আয়ানে আৰু মই অকণমান আগফালে খোজকাঢ়ি আছোঁ আজি যিহেতুকে স্কুল নাই আমি দুইটা খোজকাঢ়ি আছোঁ কৈছিলোঁ নহয় বৰষুণ কমিছে এয়া এতিয়া বৰষুণ আকৌ আহি আছে ভিতৰত যাওঁগৈ আৰু আয়ানে পঢ়ি আছে এতিয়া মই কপি চেক কৰিম এতিয়া বাজিছে 9:30 আৰু আপোনালোকক কিছুমান বস্তু দেখুৱাম মই আজি চাবচোন আমি মাজতে মানে ঘৰত ফটো শ্বুট কৰিছিলোঁ ফটোখিনি ধুনীয়াকৈ বনাই অনা হৈছে কেনেকুৱা লাগিছে এইটো মোৰ হিৰো এইটো তাৰপাছত এয়া মোৰ দেৱৰ ব্ৰাদাৰ ইন ল আৰু এয়া মোৰ হাজবেণ্ড এয়া মোৰ ফাদাৰ ইন ল আৰু মোৰ হাজবেণ্ড এয়া আমি ফটোবোৰ কেনেকুৱা লাগিছে জনাবচোন এইখিনি মানে ৱাৰ্ডত হেং কৰিম আৰু এতিয়াও লগোৱা নাই আৰু এইখন ক'ব কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব সকলোৱে কেনেকুৱা লাগিছে এইখন আৰু বহুত আছে এয়া মোৰ ছিষ্টাৰ ইন ল এয়া শাহু আৰু শহুৰ এয়া আমি তিনিজনেই কমেণ্টত জনাবচোন ফটোখিনি কেনেকুৱা লাগিছে এইখিনি একেলগে চাওক গোটেইখিনি পিকচাৰ আমাৰ ফটো গোটেইখিনি এইখিনিখিনি ৱালত লগাম এতিয়াও সেইটো মানে হোৱা নাই টাইমৰ অভাৱৰ কাৰণে এতিয়াও মানে টাইম মানে এয়া মোৰ মাদাৰ ইন ল চাওক ইমান ধুনীয়া লাগিছে ফটোকপিত আৰু সকলোতকৈ ভাল লগা ফটো কপি হ'ল এই কপি
মোর ফাদার ইন ল এন্ড মাদার ইন ল সাও কিমান ধুনিয়া লাগিছে এই ফটোখনত বহুত ধুনিয়া লাগিছে কমেন্ট কৰি সকলে জনাব কিন্তু দেই কেনেকুৱা লাগিছে ফটোখিনি আৰু এখন আছে এখন অলৰেডি আমি ৱালত লগাইছোঁ এইখন বৰষুণৰ বতৰ গতিকে মই বনালোঁ ঝালমুড়ি এতিয়া আমি ঝালমুড়ি খাই লওঁ অকণমান ৰ'দ ওলাইছে আমাৰ ভাইটাই কাপোৰ ধুই বাহিৰত মেলি আছে আজি বহুত দিনৰ মূৰত অকণমান ৰ'দৰ মুখ দেখা পাইছোঁ সূৰ্য দেৱতাক আমি দেখা পাইছোঁ এয়া অলপ বতৰটো ফৰকাল কৰিছে আৰু গতিকে কাপোৰখিনি বাহিৰত মেলি দিয়া হৈছে আকৌ কেতিয়া বৰষুণ আহি যায় ঠিক নাই আজি বনাম এগ কাৰী এয়া কণী চাৰিটা সিজাই লৈছোঁ তাৰপাছত এতিয়া মই প্ৰথমতে পিঁয়াজ আৰু নহৰু এনেকৈ তেলত ভাজি লৈছোঁ আৰু সিজাই লৈছোঁ এয়া আলু চাই থাকিব কেনেদৰে বনাওঁ ধুনীয়াকৈ পিঁয়াজ নহৰুখিনি ভাজি ল'লোঁ এইখিনি মই ধুনীয়াকৈ এতিয়া মিক্সিত গুড়ি কৰি ল'ম কেৰাহীত দি লৈছোঁ তেল এতিয়া দিম অলপমান ক'লা জিৰা দিলে স্মেলটো বহুত ধুনীয়া হয় সেইকাৰণে তেলত মই প্ৰায়ে যিকোনো তৰকাৰী বনালে অলপমান ক'লা জিৰা দিওঁ ভাল লাগে তেতিয়া তাৰপাছত মই কি কৰোঁ এতিয়া মই কণীকেইটা প্ৰথমতে ফ্ৰাই কৰি লওঁ কণী ভাজি আছোঁ লগতে আলুখিনি সিজাই লওঁ আলুখিনি ফ্ৰাই কৰি লওঁ ভালদৰে অলপখিনি ফ্ৰাই কৰি লওঁ এইয়া এতিয়া মই ভাজি আছোঁ আলুখিনি আৰু মাজে মাজে এনেকৈ দুটুকুৰা দুটুকুৰা মেচ কৰি দিছোঁ এনেদৰে মেচ কৰি দিব তেতিয়া ভাল লাগে তৰকাৰীটো ফ্ৰাই কৰি লোৱা নহৰু পিঁয়াজখিনি এনেদৰে মই পেষ্ট বনাই লৈছোঁ মিক্সিত এতিয়া মই এইখিনি ইয়াৰ ওপৰত দি দিম দি দিছোঁ এয়া খিনি দি পেলাই অকণমান মিক্স কৰি আছোঁ তাৰপিছত অকণমান মই পানী দি দিছোঁ বেছি নহয় জাষ্ট অলপ দি দিছোঁ পানী এতিয়া মই ইয়াত কি কি দিম চাই থাকিব অলপ নিমখ অলপ জিৰা গুড়ি আৰু অলপ বেছিকৈ জলকীয়া গুড়ি কাৰণ আমি জ্বলা বেছি খাওঁ তাৰপাছত অলপ হালধি গুড়ি আৰু দুটা তেজপাত এতিয়া এইখিনি ভালদৰে লৰাই লওঁ অলপ সময় এনেদৰে লৰাই থাকিম দেখিছে এতিয়া পানীখিনি এতিয়া মছলাখিনি ধুনীয়াকৈ মিক্স হ'বলৈ পানীখিনিও শুকাই গ'ল এতিয়া মই ইয়াত আৰু অকণমান পানী দি দিম এইখিনি উতলাৰ পিছত এইখিনি মই অকণমান ঢাকনি মাৰি ইয়াতে দি দিছোঁ অকণমান একদম অকণমান ইলাইচি গুড়ি স্মেলটো ভাল হ'বলৈ কাৰণে আৰু অকণমান একেবাৰে সামান্য পৰিমাণৰ অলপ ডালচেনি গুড়ি এতিয়া এইখিনি ভালদৰে লৰাই থাকোঁ আৰু 5 মিনিট পিছত মোৰ এগ কাৰী ৰেডি এয়া মোৰ এগ কাৰী ৰেডি হৈ গ'ল এতিয়া মই ইয়াৰ ওপৰত এইটো অপশ্যনেল আৰু কাৰোবাৰ ঘৰত থাকিলে ধনিয়া দিবও পাৰে মই অলপমান মান ধনিয়া সৰু সৰুকৈ কুটি দিছোঁ তেতিয়া স্মেলটো আৰু ধুনীয়া হ'ব আৰু নাথাকিলে নিদিলেও হ'ব আপোনালোকেও ঘৰত এনেকৈ বনাই খাই চাব এয়া মোৰ এগ কাৰী ৰেডি এতিয়া ভাতৰ লগত ৰুটিৰ লগত এনেকৈ বনাই পৰিৱেশন কৰিব পাৰি আজি এটা নতুন শ্বাৰ্ট আনিলোঁ এইটো মিশ'ৰ পৰা বেছি দাম নহয় 400 কিমান ল'লে এইটো ভাবিলোঁ দুটামান ফটো উঠি লওঁ শ্বাৰ্টটো কেনেকুৱা লাগিছে জনাবচোন এয়া আমি ৰিচাহঁতৰ ঘৰত আহিছোঁ আজি ৰিচাৰ বাৰ্থডে সেইকাৰণে এয়া ৰিচা ৰিচা হাই কোৱা ৰিচা বহি আছে মই গ্ৰেচি মেম আয়ান ৰু আমি আহিছোঁ এই ৰিচাৰ বাৰ্থডে কাৰণে চাই থাকিব কি কৰোঁ আজি ৰিচাহঁতৰ ঘৰত Happy birthday, dear Richar. Happy birthday to you. May God.
খাব চলি আছে কি কি আছে সব গিয়া পোলাও লুচি তারপর ভাজি চিকেন আর বার্থডে গালে দি আছে ভাবিলে মোৰ ব্লগটো মই ইমানতে সামৰণি মাৰোঁ। প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড প্লিজ প্ৰেছ দ্য বেল আইকন। বাই বাই।